So hello viewers, welcome once again to Cook and Move. Aji ami misa masor ebiit recipe bonam aru misa mas ami yat loi loisu. Yat ami misa mas to clean kori loisu. Yat 500 grams man misa mas asile hetu clean kori loar pisot iman man hoise aru etu ami horihor paste di bonam aru keneke ami etu preparation ready kori asu apnaloke amar logot thakok aru saok. ইয়াত সৰিয়হ পেষ্ট দি মিছা মাছটো বনাবৰ কাৰণে ইয়াত আমি পিয়াজ আদা নহৰু আৰু কেঁচা জলকীয়া লৈ লৈছো আদাও আছে ইয়াত এইটো আমি এটা পেষ্ট বনাই লম আৰু তাৰ পিছত সৰিয়হটো আমি পেষ্ট কৰিম এইটো ফাৰ্স্ট অফ অল আমি মিক্সিত দি পেলাই আমি এইটো পেষ্ট বনাই লম সো ভিউয়াৰ্স এনেকৈ আমি সৰিয়হৰ যিটো বগা সৰিয়হ আছে সেইটো পেষ্ট এটা বনাই লৈছো মিক্সিত দি পেলাই আৰু আমি মিছা মাছখিনি মেৰিনেট কৰি ৰাখিছিলো হালধি আৰু নিমখ দি আমি মেৰিনেট কৰি লৈছো আমাৰ মিছা মাছখিনি এতিয়া আমি কেৰাহীটো গৰম কৰিবলৈ দিছো আৰু তাত সৰিয়হৰ তেল দি দিছো আৰু তাৰ পিছত ইয়াত আমি যিখিনি আদা নহৰু আৰু কেঁচা জলকীয়া পেষ্ট বনাইছিলো সেইখিনি আমি প্ৰথমত দি দিম তো এইখিনি অলপ দেৰিলৈকে কুক কৰি থাকিব লাগিব কিয়নো কেঁচা পিয়াজ আদা আৰু নহৰুৰ যিটো গোন্ধ আছে সেইটো গুচি যাব লাগিব তো এটো অলপ ভালকে কুক কৰি থাকিব লাগিব অলপ দেৰিলৈকে আৰু তাৰ পিছত আমি ইয়াত যিটো মিছা মাছ আছে সেইখিনি আমি ইয়াত দি দিম ইয়াত নিমখ আৰু হালধিও এড কৰি দিছো আমি এতিয়া আমি ইয়াত মিছা মাছখিনি এড কৰি দিছো আৰু তাৰ পিছত অলপ দেৰিলৈকে এটো কুক কৰিম মিছা মাছটো বেছি দেৰিলৈকে ফ্ৰাই কৰিব নালাগে এটো অলপ দেৰি কুক কৰিলে এটো ৰেডি হৈ যাব আমাৰ মিছা মাছখিনি আৰু লগত পিয়াজ আদা আৰু নহৰু যিটো পেষ্ট আছিল সেইটো লগত ৰেডি হৈ যাব আমাৰ এটো প্ৰিপাৰেচন ৰেডি হৈ গৈছে এতিয়া আমি যিটো পেষ্ট বনাইছিলো সৰিয়হৰ সেই পেষ্টটো আমি ইয়াত দি দিম আৰু তাৰ ওপৰত কেঁচা জলকীয়া এটা দি দিম আৰু নিমখ আৰু যিটো অলপ চেনি লাগিব সেইটো আমি ইয়াত এড কৰি দিম কৰি থাকিব লাগিব অলপ পানী দি পেলাই সিজি যাব গোটেই আমাৰ যিখিনি মিছা মাছ আছিল আৰু লগত সৰিয়হ পেষ্ট আৰু পিয়াজ আদা নহৰু যিখিনি পেষ্ট বনাইছিল সেইখিনি কেঁচা জলকীয়া আমি ওপৰৰ পৰা এটা দি দিছো আৰু নিমখ আৰু অলপ চেনিটো আমি টেষ্ট কৰি লৈ কনফাৰ্ম কৰিছো এটো আৰু এটো ৰেডি হৈ গলে ইয়াৰ পিছত আমি ওপৰৰ পৰা ধনিয়া পাত যিটো গ্ৰীন ধনিয়া পাত আছে সেইটো আমি ওপৰৰ পৰা ছটিয়াই দিম মিছা মাছ আৰু সৰিয়হৰ পেষ্ট লগত পিয়াজ আদা আৰু নহৰু দি পেলাই আমি পেষ্ট বনাই এইটো ৰেচিপি ৰেডি কৰিছো আৰু ওপৰৰ পৰা কেঁচা ধনিয়া পাত আমি অলপ ছটিয়াই দিছো এইটো আমাৰ ৰেডি হৈ গৈছে এতিয়া আমি এইটো নমাই লম সো ভিউয়াৰ্স ফাইনালি আমি এইটো নমাই লৈছো আৰু গাৰ্নিশ কৰি দিছো ওপৰত এটা কেঁচা জলকীয়া দি পেলাই এইটো আমি হট ৰাইচৰ লগত সাৰ্ভ কৰিম আপোনালোকে ফ্ৰাইড ৰাইচৰ লগতো সাৰ্ভ কৰিব পাৰে পি ৰাইচ জিৰা ৰাইচৰ লগতো আপোনালোকে সাৰ্ভ কৰিব পাৰে সো খুব সহজ পদ্ধতিত অলপ সময়তে আমি ৰেডি কৰিছো মিছা মাছৰ এই প্ৰিপাৰেচনটো ইয়াত আমি পিয়াজ আদা নহৰু কেঁচা জলকীয়া পেষ্ট আৰু লগত সৰিয়হৰ পেষ্ট আৰু ওপৰত অলপ কেঁচা যিটো আমাৰ ঘৰৰ ধনিয়া পাত আছিল সেইখিনি আমি দি দিছো আৰু এনেকৈ আমি প্ৰিপাৰেচনটো ৰেডি কৰিছো সো গাইজ কেনেকুৱা লাগিলে ভিডিঅ'খন আপোনালোকে কমেন্ট বক্সত জনাব ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু কাইন্ডলি আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব সো আজি ইমানতে কনক্লুড কৰিছো আমাৰ ভিডিঅ'খন থ্যাংক ইউ ফৰ ওয়াচিং